Namaskar, Kuprabhat, Apunisayase, News 18 Assam Northeast, Air Good Morning 18, Mojayan Tomatab Goswami. Jorhat aru Shivasagor bispuranor ghotona arukhiye punor greptar korise tini jonok. Shivasagor Jayasagor bispuranot jorito aru ejonok greptar korise arukhiye. Udalguri pura Shivasagor arukhi greptar kore Hitesh Boishya namor ejon jubokok. Itimadhye greptar hua Pallabjyoti Gogoiloi Hiteshe pothiyaisil Alpha Swadhinor pura pua dhon. Jayasagor bispuranor mul obhijukto asil Pallabjyoti Gogoi. 24 ডিসেম্বৰত আৰুকিৰ এনকাউণ্টাৰত আহত হৈছিল পল্লৱজ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে উল্লেখযোগ্য যে উজনি অসমৰ ধাৰাবাহিক বিস্ফোৰণৰ এনআইএ তদন্ত চলাই আছে তাৰ মাজতে আন 3 জন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে শিবহাগৰ বিস্ফোৰণৰ সৈতে জড়িত এজনক আৰু জৰহাট বিস্ফোৰণৰ সৈতে জড়িত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰথমে আমি শিবহাগৰ খবৰ জনাইছো শিবহাগৰ জয়হাগৰ বিস্ফোৰণত জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে আৰুকি উদালগুৰি পোৰা শিবহাগৰ আৰুকি গ্ৰেপ্তাৰ কৰিছে হিতেশ বৈশ্য নামৰ এজন যুৱকক গ্ৰেপ্তাৰ হোৱা পল্লৱজ্যোতি গগৈলৈ হিতেশে পঠিয়াইছিল আলফা স্বাধীনৰ পৰা পোৱা ধন জয়হাগৰ বিস্ফোৰণৰ মূল অভিযুক্ত আছিল পল্লৱজ্যোতি গগৈ 24 ডিসেম্বৰত আৰুকিৰ এনকাউণ্টাৰত আহত হৈছিল পল্লৱজ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে উল্লেখযোগ্য যে উজনি অসমত ধাৰাবাহিক বিস্ফোৰণৰ তদন্ত এনআইএও চলাই আছে ইফালে জৰহাটৰ খবৰো আমি জনাম জৰহাটতো গ্ৰেনেড যোগান ধৰা দুই যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱা নামৰ দুই যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত দুইৰে ঘৰ শিৱসাগৰৰ ডিমৰ পি এছ এলেকাত 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অশোক গগৈয়ে সেনা চাউনিত নিক্ষেপ কৰিছিল গ্ৰেনেড বিৰাজ কছাৰীৰ একাউণ্টত ৰাজপাল আৰু বিপ্লৱে জমা দিছিল 5000 টকা ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত বিৰাজ কছাৰী জৰহাটৰ টিয়ক শিৱসাগৰৰ ৰাজমাইট হৈছিল রাজমাইট থৈছিল দুটাকৈ গ্ৰেনেড বহু বিস্ফোৰক তথ্য এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই ধাৰাবাহিক বিস্ফোৰণক লৈ আৰক্ষী আৰু মুখ্যমন্ত্ৰীৰ মাজত কিছু ভাষ্যৰ পাৰ্থক্য দেখিবলৈ পোৱা হৈছিল বিপৰীতমুখী ভাষ্য আগবঢ়াইছিল আৰক্ষীয়ে দাবী কৰিছিল যে এই বিস্ফোৰণত আলফা স্বাধীনৰ এইসকল সদস্য জড়িত আছে 5000 টকাৰ বিনিময়ত এই বিস্ফোৰণৰ ঘটনা জৰহাটত সংঘটিত কৰিছিল এইকেইজন যুৱকে তাৰ মাজতে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছিল যে আলফা জড়িত নাই এই বিস্ফোৰণত কিন্তু তিনিওটা বিস্ফোৰণৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছিল আলফা স্বাধীনে তাৰ মাজত তদন্ত চলি আছে ক্ষিপ্ৰগতি তদন্ত চলি আছে 22 নৱেম্বৰ বিগত বৰ্ষৰ 22 নৱেম্বৰত তিনিচুকীয়াত সংঘটিত হৈছিল প্ৰথমটো গ্ৰেনেড বিস্ফোৰণ 9 ডিচেম্বৰত হৈছিল শিৱসাগৰৰ জয়সাগৰত বিস্ফোৰণ আৰু তৃতীয়টো বিস্ফোৰণ হৈছিল 14 ডিচেম্বৰত জৰহাটৰ সেনা চাউনিত মিলিটাৰী ষ্টেচনত এই তিনিওটা বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰাৰ পাছতে আৰক্ষী আৰু আলফা স্বাধীনৰ মাজত বাকযুদ্ধ তুংগত উঠিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু পৰেশ বৰুৱাৰ মাজত সংঘাত তুংগত উঠা পৰিলক্ষিত হয় তিনিওটা বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰাৰ পাছতে জোৰদাৰ অভিযান চলাইছিল এই অভিযানত এনকাউণ্টাৰৰ কেইবাটাও ঘটনা সংঘটিত হ'ল তিনিটাকৈ এনকাউণ্টাৰৰ ঘটনাত 5জনকৈ যুৱক গুলীবিদ্ধ হ'ল তিনিচুকীয়াত 3জন যুৱক গুলীবিদ্ধ হয় শিৱসাগৰত পল্লৱজ্যোতি গগৈ যি পল্লৱে গ্ৰেনেড নিক্ষেপ কৰাৰ তথ্য আৰক্ষীয়ে সদৰি কৰিছে আনহাতে বাইহাটাত সংঘটিত হয় আন এটা এনকাউণ্টাৰ আলফা স্বাধীনৰ লিংকমেনৰ সন্দেহত প্ৰাঞ্জল নামৰ এজন যুৱকক গুলীবিদ্ধ কৰা হৈছিল গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক চলি আছিল এনকাউণ্টাৰক লৈ আলফা স্বাধীনৰ বিস্ফোৰণক লৈ আতংক প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে এন আই এ ঘটনাস্থলীলৈ গৈছিল জৰহাটৰ ঘটনাস্থলীত গৈ এন আই এ তদন্ত চলাইছিল তদন্তৰ পিছত স্পষ্ট হৈছিল যে সেয়া গ্ৰেনেড বিস্ফোৰণ আছিল তাৰ পিছৰ পৰ্যায়ত দীপজ্যোতি গগৈ নামৰ এজন যুৱকে আত্মহত্যা কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া আৰু বিতৰ্কৰ সৃষ্টি হ'ল তাৰ মাজতে আৰক্ষীয়ে দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছিল আৰু সেই দুয়োজন যুৱকে 5000 টকাৰ বিনিময়ত এই গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে ইতিমধ্যে 3জনক গ্ৰেপ্তাৰ কৰা হৈছে শিৱসাগৰৰ পৰা এজনক জৰহাটৰ পৰা 2জনক গ্ৰেপ্তাৰ কৰা হৈছে আমি শিৱসাগৰৰ সমান্তৰালকৈ জৰহাটৰ খবৰ আপোনাক জনাই আছো দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱা নামৰ দুই যুৱকক জৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধৃত দুইৰে ঘৰ শিৱসাগৰৰ ডিমৰ পি এছ এলেকাত বুলি জানিব পৰা হৈছে 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অশোক গগৈ সেনা চাউনিত নিক্ষেপ কৰিছিল গ্ৰেনেড বিৰাজ আৰু অশোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পিছতে জৰহাট আৰক্ষীয়ে সংবাদমেলত স্পষ্টকৈ উল্লেখ কৰিছিল যে বিৰাজ আৰু অশোকে 5000 টকাৰ বিনিময়ত
এই গ্রেনেড বিস্ফোরণৰ ঘটনা সংঘটিত কৰিছিল আৰু কোনে এই 5000 টকা যোগান ধৰিছিল দুজন যুৱকক আৰু সেই দুজন যুৱকৰ ইতিমধ্যে পৰিচয় লাভ কৰা হৈছে ৰাজপাল গগৈ বিপ্লৱ বৰুৱা দুজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিৰাজ কোছাৰীৰ একাউণ্টত ৰাজপাল আৰু বিপ্লৱে জমা দিছিল 5000 টকা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত বিৰাজ কোছাৰীক জৰহাটৰ টিয়ক শিৱসাগৰৰ ৰাজমাইত দুটাকৈ গ্ৰেনেড লুকুৱাইট হৈছিল আৰু তাৰ পিছতে 14 ডিচেম্বৰত সংঘটিত কৰিছিল গ্ৰেনেড বিস্ফোৰণ গতিকে আৰক্ষী তদন্তত এক বৃহৎ অগ্ৰগতি এইখিনি মুহূৰ্তত আৰক্ষীয়ে জোৰদাৰ অভিযান চলাই আছে তদন্ত চলাই আছে এই বিস্ফোৰণত জড়িত প্ৰতিজনক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে এনআইএ তদন্ত চলাই আছে যোৰহাটৰ বিস্ফোৰণক লৈ তিনিচুকীয়াত গৈ এনআইএ তদন্ত চলাইছিল গতিকে সমগ্ৰ প্ৰক্ৰিয়া তদন্ত প্ৰক্ৰিয়া সন্দৰ্ভত আমি শেহতীয়া খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ আৰু যোৰহাটৰ পৰা আমাৰ সৈতে থাকিব গৌতম বৰা প্ৰথমে প্ৰদীপ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ পল্লৱজ্যোতি গগৈ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিল পল্লৱজ্যোতি গগৈৰ দ্বাৰাই সেই বিস্ফোৰণ সংঘটিত হোৱাৰ নিশ্চিত তথ্য প্ৰকাশ কৰিছিল শিৱসাগৰ আৰক্ষীয়ে প্ৰদীপ তাৰ পিছত আন দুজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে যি দুজন যুৱকে এজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে যিজন যুৱকে ধন সুমুৱাই দিছিল পল্লৱজ্যোতি গগৈৰ একাউণ্টত এনেকুৱা ধৰণৰ বিস্ফোৰক তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে প্ৰদীপ হয় হয় জয়ন্ত শিৱসাগৰৰ জয়সাগৰত যি যোৱা 9 ডিচেম্বৰত বিস্ফোৰণ সংঘটিত হৈছিলে সেই বিস্ফোৰণত ইতিমধ্যে আৰক্ষীয়ে আচলতে এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিলে পল্লৱজ্যোতি গগৈ নামৰ শিৱসাগৰ বিক্ৰমপুৰ চাৰিআলিৰ এজন যুৱক আৰু সেই পল্লৱজ্যোতি গগৈয়ে জয়সাগৰত আচলতে গ্ৰেনেড দলিয়াই দিছিল বুলি আৰক্ষীয়ে নিশ্চিত তথ্য প্ৰকাশ কৰিছে সদৰি কৰিছে আৰু এই পল্লৱজ্যোতি গগৈক আচলতে আলফা স্বাধীনৰ পৰা 2000 টকা তেওঁৰ একাউণ্টত গুগল পে' যোগেদি জিপে' কৰি সুমুৱাই দিয়া বুলি আৰক্ষী সূত্ৰই সদৰি কৰিছে আৰু এই ধন গুৱাহাটীৰ অসীম অধিকাৰী নামৰ এজনক ইতিমধ্যে তেখেতক গ্ৰেপ্তাৰ কৰিছিলে পূৰ্বতে গুৱাহাটীত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে সেই অসীম অধিকাৰীয়ে এই আচলতে হিতেশ বৈশ্য নামৰ এজনক আচলতে এই ধন পল্লৱজ্যোতি গগৈ একাউণ্টত ভৰাবলৈ তেওঁক আচলতে যোগাযোগ কৰি দিছিলে আৰু এই হিতেশ বৈশ্য নামৰ যিজনে আচলতে পল্লৱজ্যোতি গগৈ একাউণ্টত ধন সুমুৱাই দিয়াৰ ক্ষেত্ৰত আচলতে সহায় কৰিছিলে সেই হিতেশ বৈশ্যক ওদালগুৰিৰ পৰা শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু বৰ্তমান মই দেখুৱাইছোঁ এই শিৱসাগৰ সদৰ থানাত হিতেশ বৈশ্যক ৰখা হৈছে হয়তো তেখেতক জেৰা চলোৱা হৈছে নিশা আৰু আজিও হয়তো হিতেশ বৈশ্যক আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখিব সেই হিতেশ বৈশ্যই শিৱসাগৰৰ বিক্ৰমপুৰ চাৰিআলিৰ এগৰাকী নাপিতৰ যোগেদি আচলতে এই পল্লৱজ্যোতি গগৈক যিজন গুলীবিদ্ধ হৈছে পল্লৱজ্যোতি গগৈ একাউণ্টত 2000 টকা সুমুৱাই দিছিলে হিতেশ বৈশ্যই আচলতে তেখেতৰ এগৰাকী বন্ধুক কৈছিলে যে শিৱসাগৰৰ এগৰাকী নাপিতৰ নাম্বাৰ দিছিলে সেই নাপিতগণেও কিন্তু আচলতে গম পোৱা নাছিলে যে তেওঁ একাউণ্টত আচলতে ধন কোনে ক'ৰ পৰা সুমুৱাই দিছিলে বিশেষ গম পোৱা নাছিলে কিন্তু পল্লৱজ্যোতিয়ে গগৈ কৈছিলে যে তেওঁ চিনাকি বন্ধু এজনে তেওঁৰ একাউণ্টত 2000 টকা সুমুৱাই দিব তেওঁক উলিয়াই দিব লাগে তাৰপিছত সেই নাপিতজনৰ ওচৰলৈ দাড়ি চুলি কাটিবলৈ গৈছিলে পল্লৱজ্যোতি গগৈ আৰু তেতিয়া 500 টকা তাত তেওঁ সেই তাত খৰচ কৰিছিলে তাৰে কিন্তু তাৰ 1500 টকা পিছত কেছ পইচা দিবলৈ কৈছিলে পল্লৱজ্যোতি গগৈয়ে কিন্তু কেছ পইচা নথকাত পুনৰ গুগল পে' কৰি দিছিলে নাপিতজনে হেৰি পল্লৱজ্যোতি গগৈক কিন্তু নাপিতজনে এই ক্ষেত্ৰত কোনো আচলতে বিশেষ গম পোৱা নাছিলে ক'ৰ পৰা কি ধন আহিছিলে কিন্তু এই কাণ্ডত এই হিতেশ বৈশ্য নামৰ ব্যক্তিজন জড়িত হৈ আছে এই ঘটনাত আৰু সেয়ে শিৱসাগৰ আৰক্ষীয়ে ওদালগুৰিৰ কেনেকুৱা ধৰণৰ কাম কাজত জড়িত আলফাৰ লিংকমেন নেকি সেই বিষয়ে আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম কিন্তু প্ৰথমে আমি এইখিনি মুহূৰ্তত যোৰহাটলৈ যাব বিচাৰিম গৌতম আছে আমাৰ সৈতে যোৰহাটতো অনুৰূপ ধৰণৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে যোৰহাট বিস্ফোৰণৰ সৈতে জড়িত যি দুজনে
বিরাজ আর অচ্যুতক ধন জমা দিছিল একাউন্টত গৌতম সবিশেষ জানিব বিচারিম ইতিমধ্যে 5000 টাকার বিনিময়ত সেই বিস্ফোরণ সংঘটিত হওয়া বলে যোরহাট আরক্ষী নিশ্চিত তথ্য প্রদান করেছিল আর সেই টকা যোগান ধরা দুজনক গ্রেপ্তার করা হয়েছে হয় নিশ্চয়কৈ জয়ন্ত ইতিমধ্যে সকলোৱে জানে যে বিৰাজ কছাৰী যি গ্ৰেপ্তাৰ হৈছিল এই গেনেজ বিস্ফোৰণৰ কাণ্ডত আৰু বিৰাজ কছাৰী একাউণ্টত 5000 টকা ট্ৰেন্সফাৰ কৰা হৈছিল আৰু তাৰ আত ধৰিয়ে আৰু বিৰাজ কছাৰী সতৰ যি স্বীকাৰোক্তি তাৰ ওপৰত ভিত্তি কৰিয়ে যোৰহাট আৰক্ষীয়ে ডিমৌৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কালি ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাক আৰু এই বিপ্লৱ বৰুৱা আৰু ৰাজপাল গগৈয়ে সেই 5000 টকা জমা দিয়াৰ লগতে যোৰহাটৰ টিয়কৰ সেই যুৱক দুজনে যি স্বীকাৰোক্তি দিছিলে যে কেনেটো এটা পাৱাৰ ইলেক্ট্ৰিচিটিৰ পাৱাৰ চাব ষ্টেচনৰ কাষত থৈ যোৱা হৈছিলে সেই গেনেটটো তাতে এই দুজন যুৱকে থৈ গৈছিলে কালি যি দুজন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাই আৰু ঠিক সেইদৰে শিৱসাগৰ ৰাজমাইটো এনে অনুৰূপ ধৰণে আন এটা গ্ৰেনেট তেওঁলোকে থৈ গৈছিল বুলি ইতিমধ্যে যোৰহাট আৰক্ষীয়ে আমাক জানিবলৈ দিছে গতিকে গ্ৰেনেট দলিওৱা যুৱক দুজনকো ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু সেই গ্ৰেনেট সৰবৰাহ কৰি গ্ৰেনেট আনি যোৰহাটত আৰু শিৱসাগৰত থোৱা যুৱক দুজনকো ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু পৰৱৰ্তী সময়ত সোধা পোছা কৰা অন্ত সকলোখিনি কথা স্পষ্ট হ'ব আৰু যিহেতু আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলো যে দীপাংকৰ গগৈ ইতিমধ্যে যি আত্মহত্যা কৰিছিলে সেই দীপাংকৰ গগৈ যি মোবাইল ফোন তাৰ ডাটা ৰিট্ৰিভ কৰাৰ পিছৰ পৰা বহুখিনি তথ্য পোহৰলৈ আহিছিলে তাৰ আগ ধৰিয়ে যোৰহাট আৰক্ষীয়ে ইতিমধ্যে দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছিলে আৰু তেওঁলোকক সোধা পোছা কৰাৰ অন্তত শিৱসাগৰৰ ডিমৌৰ পৰা পুনৰ আন দুজন যুৱক ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱাকো ইতিমধ্যে কালি আটক কৰিছে গৌতম সংযুক্ত হৈ থাকক প্ৰদীপ যিজন বৈশ্য উপাধিৰ যুৱক ওদালগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল আলফা লিংকমেন নে আন কোনো কামত জড়িত আছিল কোনে সমগ্র ধন এনেদৰে যোগান ধৰি আহিছিল আৰু কেনেকুৱা ধৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে সদৰি কৰা অনুসৰি এই আলফা স্বাধীনৰ সৈতে আচলতে যোগাযোগ ৰক্ষা কৰি চলিছিলে অসীম অধিকাৰী নামৰ এজনে আৰু সেইজনক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছিলে আৰক্ষীয়ে আৰু কিন্তু এই বিস্ফোৰণৰ পিছত গ্ৰেপ্তাৰ কৰিছিলে আৰু সেই অসীম অধিকাৰীৰ সৈতে যোগাযোগ ৰক্ষা কৰি চলিছিলে আচলতে গম পাইছিলে নাপিতৰ জৰিয়তে যোগান ধৰা হৈছিল ধন আৰক্ষীয়ে নাপিতজনক নহয় ইয়াত দুজন যুৱক নাপিতজনক আচলতে নাপিতজন আচলতে তেওঁ এই বিষয়ে অৱগত নহয় আচলতে কোনে আচলতে এই আলফা স্বাধীনৰ পৰা যে এই ধন আহিছিলে তেওঁ অৱগত নহয় সেই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যেই সোধা পোছা কৰিছে আৰু আৰক্ষীয়ে স্পষ্ট কৰিছে ইয়াৰ উপৰিও হিতেশ বৈশ্যই পোনপটীয়াকৈ আচলতে নাপিতজনকো ধন তেওঁ একাউণ্টত ভৰাই আনিছে হিতেশ বৈশ্যই তেওঁৰ বন্ধু এজনক কৈছিলে যে শিৱসাগৰৰ এজন ব্যক্তিলৈ তেওঁ গুগল পে' কৰি দিব লাগে তেওঁ একাউণ্টত পইচা নাই গতিকে কেছ দিব সেই 2000 টকা কনক নামৰ এজন ব্যক্তিক কৈছিলে বন্ধু এজনক সেই কনক নামৰ ব্যক্তিজনে আচলতে নাপিতজনক দিছিলে কিন্তু মাজত সোমাই থকা এই কনক আৰু নাপিতজনৰ আচলতে তেওঁলোক অৱগত নাছিলে যে এয়া আলফা স্বাধীনৰ পৰা অহা ধন কিন্তু এই হিতেশ বৈশ্য আৰু অসীম অধিকাৰী অৱগত আছিলে আৰু হিতেশ বৈশ্যই পল্লৱজ্যোতি গগৈৰ সৈতে আচলতে যোগাযোগ কৰি এই ধনৰাশি দিয়া বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰু পল্লৱজ্যোতি গগৈয়ে আচলতে ইতিমধ্যেই আমি কৈছোঁ তেওঁ ইতিমধ্যেই এনকাউণ্টাৰত গুলিবিদ্ধ হৈছিলে আৰু বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা তেখেতক ৰিলিজ দিয়া হ'ল আৰু বৰ্তমান শিৱসাগৰ জিলা কাৰাগাৰত বন্দী হৈ আছে পল্লৱজ্যোতি গগৈ কিন্তু আৰক্ষীয়ে আচলতে যি তথ্য সদৰি কৰিছে ইয়াত যে বহু কেইগৰাকী ব্যক্তি আচলতে এই ঘটনা বহু ব্যক্তি এই ঘটনাত জড়িত আছে বহু সদস্য জড়িত আছে যাৰ জৰিয়তে পৰিকল্পিতভাৱে তিনিটাকৈ বিস্ফোৰণ উজনি অসমত সংঘটিত হৈছিল গৌতম মই শেষত আপোনাৰ পৰা জানিব বিচাৰিম এনেসমূহ বিস্ফোৰক তথ্য লাভ কৰা হৈছে তাৰপিছত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে এয়া আলফাৰ দ্বাৰা সংঘটিত হোৱা বিস্ফোৰণ নহয় আলফাৰ নামটো এনেহে সংযোগ কৰা হৈছে এই তিনিওটা বিস্ফোৰণত দৰাচলতে জয়ন্ত চব মুখ্যমন্ত্ৰীগৰাকীয়ে যি ভাষ্য প্ৰদান কৰিছিলে যে আলফাই নামটো লৈছে আৰু এই বিস্ফোৰণ আলফা স্বাধীনে সংঘটিত কৰা নাছিলে গাঁৱৰ নিবনুৱা ল'ৰা কিছুমানে সংঘটিত কৰিছিলে দৰাচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো বুজাব বিচাৰিছিলে বুলি বিচাৰিছিলে যে আলফা স্বাধীনৰ তৰফৰ পৰা একাংশ নিবনুৱা যুৱকক প্ৰলোভন কৰা দিয়া হৈছে তেওঁলোকক আলফা স্বাধীনত যোগদান কৰাৰ প্ৰলোভন দি তেওঁলোকক ধন দি সেই যুৱকসকলৰ দ্বাৰা বিস্ফোৰণটো ঘটোৱা হৈছে কোনো
ট্ৰেইনড আলফা স্বাধীনৰ কেদাৰাহি বিস্ফোৰণ ঘটোৱা নাই। ইতিমধ্যে আৰক্ষী তদন্ত যিখিনি তথ্য লাভ কৰিছে, যিখিনি ইলেকট্ৰনিক তথ্য লাভ কৰিছে বা এই যুৱকসকলৰ যিখিনি স্বীকাৰোক্তি, তাৰ পৰা ইতিমধ্যে স্পষ্ট হৈছে যে দীপাংকৰ গগৈ কেনেদৰে আলফা স্বাধীনৰ হৈ কাম কৰি আছিলে, তেওঁ আলফাত সদস্যভতিৰ কামত জড়িত হৈ আছিলে, তাৰ ইতিমধ্যে তেওঁ মোবাইল ফোনটোৰ পৰা ইতিমধ্যে তথ্যখিনি লাভ কৰিছে আৰু যি দুজন যুৱক ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে তেওঁলোক কিন্তু সাধাৰণ চালক আছিলে। সাধাৰণ চালক তেওঁলোকক প্ৰলোভন দি টকা সুমুৱাই দি এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছিল, যি তদন্তত এই মুহূৰ্তত এইসমূহ কথা জল জল পটপটকৈ ওলাইছে আৰু প্ৰতিজন অভিযুক্ত জালত পৰিছে আৰক্ষীৰ। ধন্যবাদ গৌতম, প্ৰদীপ আপোনাকো ধন্যবাদ জনাইছো। আজি ডিমা হাছাও নির্বাচন, ডিমা হাছাও স্বায়ত্তশাসিত পরিষদর ভোটগ্রহণ পুয়া 8 বজাৰ পৰা আৰম্ভ ভোটগ্রহণ। 28 আসনযুক্ত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদর 6টা সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতার জয়ী হয়েছে বিজেপি প্রার্থী। 12 জানুয়ারীত নির্বাচনের ভোট গণনা। আজি ডিমা হাছাও স্বায়ত্তশাসিত পরিষদর নির্বাচন পুয়া 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্রহণ প্রক্রিয়া। 28 আসনযুক্ত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদর 6টা সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতার জয়ী হৈছে বিজেপির প্রার্থী, অর্থাৎ আজি 22টা সমষ্টির ভোটগ্রহণ আৰম্ভ হৈছে। 12 জানুয়ারীত নির্বাচনের ভোট গণনা। কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত ডিমা হাছাও স্বায়ত্তশাসিত পরিষদর নির্বাচনের ভোটগ্রহণ আৰম্ভ হৈছে। আজি মুঠ 86গৰাকী প্রার্থীর ভাগ্য নির্ণয় হব। 231টা ভোটগ্রহণ কেন্দ্র, কেইবাটাও স্পর্শকাতর, কেইবাটাও অতি স্পর্শকাতর ভোটগ্রহণ কেন্দ্র আছে। আটাইকেইটাতে কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। 22খন আসনত আজি ভোটগ্রহণ, 6খন আসনত বিনা প্রতিদ্বন্দ্বিতার জয়ী হয়েছে 30খন আসন বিশিষ্ট ডিমা হাছাও স্বায়ত্তশাসিত পরিষদ। ইয়াৰে 28জন সদস্য নির্বাচিত হয়, 2জন মনোনীত হয় আৰু এই 28টা সমষ্টিত বা 6টা সমষ্টিত ইতিমধ্যে বিজেপির প্রার্থী বিনা প্রতিদ্বন্দ্বিতার জয়ী হয়েছে। কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত শান্তিপূর্ণভাবে আরম্ভ হয়েছে পুয়া 8 বজাৰ লগে লগে ভোটগ্রহণ প্রক্রিয়া। পুয়া 8 বজাৰ পৰা বিয়লি 4 বজালৈ ভোটগ্রহণ প্রক্রিয়া চলি থাকিব। আৰু বিশেষ খবৰ জানিব পৰা অনুসৰি শেষ নিশাৰ খেল ধনবল বাহুবল প্রদর্শন করার ঘটনাও সন্মুখলৈ আহিছে। বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী হোৱা প্ৰাৰ্থীৰ পৰা 11 লক্ষাধিক টকাও জব্দ কৰাৰ খবৰ আহিছে। 92টা ভোটকেন্দ্ৰ স্পৰ্শকাতৰ বুলি জানিব পৰা হৈছে, 22টা ভোটকেন্দ্ৰ অতি স্পৰ্শকাতৰ বুলি জানিব পৰা হৈছে। 141,124গৰাকী ভোটাৰে নিৰ্ণয় কৰিব নিৰ্বাচনত অৱতীৰ্ণ 86গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 93গৰাকী আছিল, ইয়াৰে 6গৰাকী ইতিমধ্যে জয়ী হৈছে বিনা প্ৰতিদ্বন্দ্বিতাৰে। আমি নির্বাচনের ভোটগ্রহণের পরিবেশ আপনার দেখাম, তার পূর্বে সময় হয়েছে একটা বাণিজ্যিক বিরতির।